মুকলি আকাশৰ তললৈ আহি প্ৰথমবাৰলৈ মুখ খুলিলে ৰণক আলী হাজৰিকাই। মুখ্যমন্ত্ৰীৰ তদাৰকি কুখৰ পিছত এইবাৰ ইডি। মুঠতে ৰক্ষা নাই ৰণক আলী হাজৰিকাৰ। মুখ্যমন্ত্ৰীৰ তদাৰকি কুখৰ গোচৰত প্ৰায় এবছৰ কাৰাগাৰত আছিল নিলম্বিত ডিআইজি গৰাকী। 15 অক্টোবৰত জামিন লাভ কৰিছিল ৰণক আলী হাজৰিকাই। পিছে এইবাৰ চিএম ভিজিলেন্স নহয়, ৰণকৰ সন্মুখত থিয় দিছে ইডিয়ে। মুকলি আকাশৰ তললৈ আহি প্ৰথমবাৰলৈ প্ৰাগ নিউজৰ কেমেৰাৰ সন্মুখত মুখ খুলিলে ৰণক আলী হাজৰিকাই। মোৰ যুঁজ মই যুঁজি যাম, ন্যায়পালিকাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে মোৰ। আইন আদালত নিৰ্ভৰ নকৰে, ঠিক আছে? আপুনি কিবা কব বিচাৰে? মোৰ একো কব বিচাৰে, মোৰ ন্যায়পালিকাৰ ওপৰত ভৰসা আছে, মই নিজৰ যিখন যুঁজ মই যুঁজি যাম। এইবিলাক কথা যিহেতু এটা আদালতত কেছ চলি আছে, মই কোনো ধৰণৰ ইয়াত বিশেষ মন্তব্য দিব খোজা নাই। কিন্তু আপোনাৰ প্ৰথমতে চি এম ভিজিলেন্সৰ তদন্ত হ'ল, আপুনি জেলত গ'ল, তাৰপিছত আপোনাক জামিন পালে, এবাৰ ই ডি, হয় কি ক'ব এই ক্ষেত্ৰত? এইটো এটা ন্যায়িক প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে আগবাঢ়িছে বুলি মোৰ ধাৰণা হয়। কিন্তু মোৰ যিখিনি মোৰ সপক্ষে যিখিনি মই ক'ব লাগে সেইখিনি আইন আদালতৰ। আৰ সৈতে সামঞ্জস্যহীন সম্পত্তি আহৰণৰ অভিযোগত প্ৰায় 5 ঘণ্টা জোৰা ইডিৰ এই অভিযান। কোনো ষড়যন্ত্ৰৰ বলি হৈছে নেকি ৰণক আলী হাজৰিকা? কাৰোবাৰ ব্যক্তিগত শত্ৰুতাৰ বলি নেকি নিলম্বিত ডিআইজি গৰাকী? এই ক্ষেত্ৰত ৰণক আলী হাজৰিকাৰ মন্তব্য। আপুনি ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছে নেকি? এতিয়া সেই কথাটো যোনে বলি কৰিছে তেওঁলোকে জানিব। মই ভাবিছোঁ যে এই গোটেই বস্তুটো এটা আইনৰ যিহেতু গণ্ডিত আছে, ন্যায়িক প্ৰক্ৰিয়াৰ মাজত আছে, ইয়াত মই কোনো ধৰণৰ মন্তব্য দিয়াটো বিৰোধী। হেঙেৰাবাৰী ৰণকৰ বাসগৃহৰ সমান্তৰালকৈ ৰাজগড়ৰ কাকতি এপাৰ্টমেণ্টতো চলিছিল ইডিৰ অভিযান। বুধবাৰে নিশা ৰণক আলী হাজৰিকাৰ বাসগৃহৰ সমান্তৰালকৈ ইডিয়ে অভিযান চলাইছিলে ৰাজগড়ৰ কাকতি এপাৰ্টমেণ্টতো। মুন্না নামৰ এগৰাকী ব্যৱসায়ীৰ ঘৰত চলিছিল ইডিৰ অভিযান। কিন্তু কিয় ইডিয়ে অভিযান চলালে মুন্নাৰ বাসগৃহত? কোন এই মুন্না? কি সম্পৰ্ক ৰণকৰ সৈতে মুন্নাৰ? ৰণকৰ ব্যৱসায়িক সহযোগী নে? মুন্না আহমেদৰ নামত ৰণকে ৰাখিছে সম্পত্তি। উপসঞ্চালক পৰ্যায়ৰ বিষয়াৰ নেতৃত্বত ইডিয়ে বৃহস্পতিবাৰে নিশা চলাইছিল অভিযান। চি এম ভিজিলেন্সৰ পিছত ইডিয়ে গ্ৰেপ্তাৰ কৰিব নেকি নিলম্বিত ডিআইজি গৰাকীক? ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিতৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।